অসম কৃষি বিশ্ববিদ্যালয়ৰ ইউজি কোর্সৰ কাউন্সেলিংৰ নোটিছ আহি গ'ল। ইউজি কোর্সৰ কাউন্সেলিং হ'ব অসম কৃষি বিশ্ববিদ্যালয়ৰ এম চি দাস মেমৰিয়েল অডিটৰিয়ামত হ'ব, ইয়াতে উল্লেখ কৰিছে। ছাত্ৰ ছাত্ৰীৰ কাউন্সেলিং ছেপ্টেম্বৰ মাহৰ 19 তাৰিখ, 20 তাৰিখ, 21 তাৰিখ আৰু 22 তাৰিখত হ'ব। এদিনত 2টা শ্বিফ্টত হ'ব, ইয়াতে উল্লেখ কৰিছে। ছেপ্টেম্বৰ মাহৰ 19 তাৰিখত মৰ্ণিং শ্বিফ্টত যাব পাৰিব যিসকল কেণ্ডিডেট কমন ৰেংক 1-250ৰ ভিতৰত পাইছে, সেইসকল কেণ্ডিডেট যাব পাৰিব। ইভিনিং শ্বিফ্টত যাব পাৰিব যিসকল কেণ্ডিডেট কমন ৰেংক 251-500ৰ ভিতৰত পাইছে, সেইসকল কেণ্ডিডেট ছেপ্টেম্বৰ মাহৰ 19 তাৰিখত ইভিনিং শ্বিফ্টত যাব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে টাইম, কেতিয়া মানে কাউন্সেলিং আৰম্ভ হ'ব সেই সময়টো ইয়াতে মেনশ্যন কৰি দিছে। আৰু ইয়াতে উল্লেখ কৰিছে ছেপ্টেম্বৰ মাহৰ 20 তাৰিখত মৰ্ণিং শ্বিফ্টত যাব পাৰিব যিসকল কেণ্ডিডেট কমন ৰেংক 500-750ৰ ভিতৰত পাইছে। ছেপ্টেম্বৰ মাহৰ 20 তাৰিখত ইভিনিং শ্বিফ্টত যাব পাৰিব যিসকল কেণ্ডিডেট EWS কেটেগৰীৰ লগতে যদি কমন ৰেংক 751-1002ৰ ভিতৰত পাইছে, সেইসকল কেণ্ডিডেট যাব পাৰিব। কিন্তু ইয়াতে উল্লেখ কৰিছে EWS ৰেংক কিন্তু 193-250ৰ ভিতৰত যাৰ আছে, সেইসকল কেণ্ডিডেট যাব পাৰিব। তাৰপিছত ইয়াতে উল্লেখ কৰিছে OBC কেণ্ডিডেট যদি ৰেংক 751-1006ৰ ভিতৰত পাইছে আৰু যদি OBC ৰেংক 236-305ৰ ভিতৰত পাইছে, তেতিয়াহ'লে কেণ্ডিডেট যাব পাৰিব। XTGL তাৰপিছত TGL কেণ্ডিডেটৰ ৰেংক ইয়াতে উল্লেখ কৰিছে আৰু বাকী যিবিলাক কেটেগৰি আছে ইয়াতে মেনশ্যন কৰি দিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি এই নোটিছটো ডাউনলোড কৰক, তাতে সম্পূৰ্ণ তথ্য চাব পাৰিব। ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।